হেল্ল' এভৰিৱান, বৰ্ণালী সৰু পাকঘৰলৈ আজি বনাইছোঁ কচৰি। এয়া চাওক, মই একেবাৰে ঘৰুৱা পদ্ধতিৰে কচৰি বনাইছোঁ। আৰু মই আজি কচৰি বনাইছোঁ মুগ দালিৰ। তো আহক ফ্ৰেণ্ডছ, মই আজি কেনেকৈ কচৰি বনাইছোঁ ৰেচিপিটো আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। তো ফ্ৰেণ্ডছ, মই কচৰিৰ কাৰণে 1 বাটি লৈছোঁ ময়দা। আপোনালোকে আটাও ল'ব পাৰে। মই ইয়াতে 1 বাটি ময়দা লৈ লৈছোঁ। পৰিমাণ অনুসৰি এড কৰিছোঁ ক'লা নিমখ। মই আধা চামুচ এড কৰিছোঁ। মই ক'লা জিৰা এড কৰিছোঁ। আপোনালোকে জইন এড কৰিব পাৰে। মোক জইনৰ ফ্লেভাৰটো ভাল নালাগে, সেইকাৰণে মই জইন এড কৰা নাই। আৰু এতিয়া মই ক'লা নিমখখিনি আৰু ক'লা জিৰাখিনিৰ সৈতে ময়দাখিনি ভালকৈ মাখি ল'ম। আৰু এতিয়া মই দিছোঁ ৰিফাইন অলপ বেছিকৈ লাগিব, তেতিয়াহে মচমচীয়া হ'ব, নহ'লে নহ'ব। ৰিফাইনখিনিৰে যাতে ময়দাখিনি এনেকৈ লাড্ডু বনাই ল'ব পাৰোঁ। আৰু অলপ এড কৰিম ৰিফাইন। মই ময়দাখিনি ৰিফাইনখিনিৰ সৈতে ভালকৈ ময়ন কৰি লৈছোঁ। এয়া চাওক, মোৰ লাড্ডু হৈছে ময়দাখিনি। আৰু এতিয়া মই অলপ অলপ পানীৰে ময়দাখিনি মাখি যাম। মই ঠাণ্ডা পানী লৈছোঁ। আজি মই কচৰিখিনি মুগ দালিৰ বনাম, আলুৰ নহয়। আৰু মই ময়দাখিনি মাখি ল'লোঁ। আৰু এতিয়া মই ময়দাখিনি 10 মিনিটৰ কাৰণে ঢাকি থৈ দিম। এয়া চাওক কি ছফ্ট হৈছে। আৰু এতিয়া মই ময়দাখিনি 10 মিনিটৰ কাৰণে ঢাকি থৈ দিম। মই ঢাকি থৈ দিলোঁ 10 মিনিটৰ কাৰণে। আৰু আজি মই কচৰিখিনি মুগ দালিৰ বনাম। ইয়াতে মই অলপখিনি মুগ দালি তিয়াই থৈ দিছিলোঁ। আৰু এতিয়া মই এইখিনি পানীৰ পৰা তুলি লৈছোঁ। আৰু মুগ দালিখিনি এতিয়া মই মিক্সিত পেষ্ট কৰি ল'ম। মই মুগ দালিখিনি এতিয়া মিক্সিত অলপ পেষ্ট কৰি ল'ম। মই মুগ দালিখিনি মিক্সিত পেষ্ট কৰি আনিলোঁ। আৰু মই মুগ দালিখিনি বেছি একেবাৰে মিহি পেষ্ট কৰা নাই, অলপ মই মুগ দালিখিনি গোটেই গোটেই ৰাখিছোঁ। এতিয়া মই কেৰাহী গৰম দি দিলোঁ। আৰু মই ইয়াতে কাটি লৈছোঁ 2টা পিঁয়াজ, মই সৰু সৰুকৈ কাটি লৈছোঁ। আৰু কেইটামান কেঁচা জলকীয়া মই সৰু সৰুকৈ কাটি লৈছোঁ। এতিয়া মই এড কৰিছোঁ ৰিফাইন। ৰিফাইনখিনি গৰম হৈ গৈছে। এতিয়া মই সৰু সৰুকৈ কাটি থোৱা পিঁয়াজ আৰু কেঁচা জলকীয়াখিনি এড কৰিম। মোৰ পিঁয়াজখিনি ভাজা হৈ গৈছে। এয়া চাওক, বাদামী কালাৰৰ হৈ আহিছে পিঁয়াজখিনি। আৰু এতিয়া মই এড কৰিম মুগ দালিখিনি। এতিয়া মই মুগ দালিখিনি এড কৰিলোঁ। মই অলপ পৰিমাণে এড কৰিম নিমখ, অলপ পৰিমাণ এড কৰিম হালধিৰ গুড়ি, আৰু অলপখিনি এড কৰিম ক'লা নিমখ। আৰু এতিয়া মই দালিখিনি ভালকৈ ফ্ৰাই কৰি ল'ম। মই একেবাৰে ল' ফ্লেমত দিছোঁ। একেবাৰে ল' ফ্লেমত মই দালিখিনি ফ্ৰাই কৰি ল'ম, নহ'লে দালিখিনি সিজিব। আৰু এতিয়া মই এড কৰিম 1 পেকেট মেগী মছলা। মই 1 পেকেট মেগী মছলা এড কৰিলোঁ। মোৰ মেগী মছলাৰ ফ্লেভাৰখিনি বহুত ভাল লাগে, সেইকাৰণে মই মেগী মছলা এড কৰিলোঁ। আৰু মেগী মছলাখিনি এড কৰাৰ পিছত মই দালিখিনি আৰু অলপ সময় ফ্ৰাই কৰি ল'ম। আৰু এতিয়া মই 1 চামুচ এড কৰিম বেচন। আৰু বেচনখিনিৰে সৈতে মই দালিখিনি ভালকৈ ফ্ৰাই কৰি ল'ম। আৰু বেচনখিনি এড কৰাৰ পিছত মই দালিখিনি আৰু 1 মিনিট টাইম ফ্ৰাই কৰি ল'লোঁ। আৰু হৈ গৈছে। মই গেছটো বন্ধ কৰি দালিখিনি অলপ ঠাণ্ডা হ'বলৈ দিম। আৰু এয়া চাওক, মই এখন প্লেটত নমাই ল'লোঁ। আৰু এতিয়া মই ময়দাখিনি আনিলোঁ।
আৰু এতিয়া মই ময়দাখিনি আৰু অলপ মাখি ল'ম। আৰু এতিয়া মই লাডু বনাই ল'ম। আৰু এতিয়া মই ময়দাখিনি লাডু বনাই ল'লোঁ। আৰু এতিয়া মই হাতেৰে এনেকৈ পাতল কৰি ল'ম। মই এনেকৈ বনাই ল'লোঁ। আৰু ফ্ৰাই কৰি লোৱা দালিখিনি 1 চামুচ দি দিলোঁ। আৰু এয়া চাওক হৈ গ'ল। মই আৰু এটা লাডু লৈ লৈছোঁ। আৰু এনেকৈ মই হাতেৰে ঘূৰাই ঘূৰাই এনেকৈ লাডুটো ডাঙৰ কৰি ল'ম। হ'ল আৰু এটা এনেকৈ মই গোটেইখিনি বনাই লওঁ। মই 4টা কচুৰি বনাই ল'লোঁ। এয়া চাওক। আৰু এতিয়া মই কেৰাহী গৰম দি দিলোঁ। ৰিফাইন তেল। আৰু কচুৰি ভাজিবলৈ হ'লে তেলখিনি বেছি গৰম কৰিব নালাগিব। তেলখিনি যাতে আঙুলিৰে এনেকৈ চুব পাৰি। এতিয়া মই কচুৰিকেইটা দি দিম। মই 2টা দি দিলোঁ। এতিয়া মই আৰু এটা দি দিম। জুই একেবাৰে ল' ফ্লেমত দিম, নহ'লে ভিতৰৰখিনি কেঁচা থাকি যাব আৰু ওপৰৰখিনি সোনকালে ৰঙা পৰি যাব। আৰু এতিয়া মই ওলটাই দিম। আৰু এয়া চাওক হৈ গৈছে মোৰ কচুৰিকেইটা। এয়া চাওক কি ধুনীয়াকৈ ফুলিছে। এয়া চাওক। আৰু এতিয়া মই নমাই ল'ম। নমাই লৈছোঁ। এয়া চাওক। এতিয়া মই তেলখিনি অলপ ঠাণ্ডা হ'বলৈ দিম, নহ'লে কচুৰিখিনি ৰঙা পৰি যাব সোনকালে। তেলখিনি অলপ ঠাণ্ডা মই বাকীকেইটা কচুৰি ফ্ৰাই কৰি ল'ম। মোৰ তেলখিনি অলপ ঠাণ্ডা হৈছে। মই গেছটো এতিয়া লগা নাই, যিহেতু তেলখিনি মোৰ গৰমে আছে। এতিয়া মই বাকীকেইটা কচুৰি এড কৰিম। চাওক তেলখিনি কিমান গৰম আছে। মই গেছ লগাই নাই, তথাপিও হৈ আছে। আৰু এতিয়া মই গেছটো লগাই দিম। জুই একেবাৰে ল' ফ্লেমত দিছোঁ। আৰু মোৰ বাকী কচুৰিকেইটা হৈ গৈছে। এয়া চাওক। এয়া চাওক কি ধুনীয়াকৈ ফুলিছে। মই বাকীকেইটা কচুৰি নমাই লৈছোঁ। তো ফ্ৰেণ্ডছ, এয়া চাওক হৈ গ'ল মোৰ কচুৰিকেইটা। মই এটা কচুৰি আপোনালোকক ভাঙি দেখুৱাইছোঁ। এয়া চাওক ভিতৰৰখিনি একেবাৰে হৈ গৈছে।
ফ্ৰেণ্ডছ, আজি মোৰ ভিডিঅ' ইমানখিনিয়ে আছিল আৰু আজি মোৰ ভিডিঅ'টো ভাল লাগিলে আপোনালোকে লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু পিছলৈ মোৰ ভিডিঅ'বিলাক চাবৰ কাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।